মাজত মাথো দুটা দিন। ইয়াৰ মাজতেই পোহৰলৈ আহিছে এক ভয়াবহ তথ্য। NRCৰ সম্পূৰ্ণ খচৰা প্ৰকাশ পাবলৈ মাজত মাথো দুটা দিন। ইয়াৰ মাজতেই পোহৰলৈ আহিছে এক ভয়াবহ তথ্য। অসম বিধানসভাৰ প্ৰথম উপাধ্যক্ষৰ পৰিয়ালক বিদেশী ঘোষণা। NRCক লৈ শংকিত প্ৰয়াত আমিৰুদ্দিনৰ পৰিয়ালবৰ্গ। আমিৰুদ্দিন চাহাব 7 এপ্ৰিল 1937ৰ পৰা 1946লৈকে অসমৰ ডেপুটি স্পীকাৰ আছিল। 112 মানুহ, তাৰ ভিতৰত 3 মানুহ অলৰেডি ফৰেনাৰ ডিক্লেয়াৰ কৰি দিলে। তেওঁলোকৰ NRCত নাম নাই, তেওঁলোকৰ চিন্তা হৈছে। গুৰুত্বপূৰ্ণ বিষয়টো হ'ল প্ৰয়াত মহম্মদ আমিৰুদ্দিনৰ এক গুৰুত্বপূৰ্ণ ভূমিকাৰ বাবে বাংলাদেশৰ হাতলৈ যোৱা নাছিল অসম। গোপীনাথ বৰদলৈ অনুৰোধ মৰ্মে আমিৰুদ্দিনে আমিৰুদ্দিনৰ আৰু 3 সহযোগীক লগত লৈ আৰু আমিৰুদ্দিনক গোপীনাথ বৰদলৈক ভোট দিলে আৰু এটা ভোটত গোপীনাথ বৰদলৈ বিজয় হয় আৰু অসমখন বাংলাদেশৰ পৰা ৰক্ষা হয়। বৰ্তমান আমিৰুদ্দিনৰ পৰিয়ালবৰ্গ যথেষ্ট শংকিত, যিহেতু প্ৰথমখন খচৰাত নাছিল আমিৰুদ্দিনৰ বংশৰ কাৰোৰেই নাম। 30 জুলাইৰ পিছত কি হ'ব, যিহেতু প্ৰায় সকলোৱে এতিয়া ডি ভোটাৰ। আমিৰুদ্দিনৰ পৰিয়াল আজি ডি ভোটাৰ বনাই বাংলাদেশ সজাইছে আজি এই চৰকাৰে। বৰ্তমান এনেবোৰ বিষয়ক লৈ বিপাঙত পৰিছে আমিৰুদ্দিনৰ বংশৰ 100 অধিক লোক। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে লেনিন কৌৰৱ বৰাৰ ৰিপৰ্ট। প্লিজ ছাবস্ক্ৰাইব মাই চেনেল এণ্ড গেট মাই লেটেষ্ট ভিডিঅ'।